Hello, Namaskar, কি খবৰ সকলোৰে মই অসমীয়া স্বালী ববি পুনৰবাৰ স্বাগতম জনাইছো মই নেতা ভিডিও আপোনাক বহুত দিনৰ পৰা মই কমেন্ট দিয়ে আছা বা তুমি ড্ৰেছেছ বৰ লিংক দিবা কোৰ পৰা অৰ্ডাৰ দিছা কি দিছা হে কাৰণে ভাবিলো জুৱা কিমানৰ আগত মই বহুত ড্ৰেছ অৰ্ডাৰ দিছিলো মানে পাঁচটা মান তো তোমালোকক আজি হেয়াই দেখাও কোৰ পৰা দিছো কি দিছো প্ৰাইছটো কিমান আৰু কাপোৰ কেনেকুৱা কোৱালিটি তো আশা কৰিছো তোমালোকে ভিডিওটো চাবা আৰু কেনেকুৱা লাগিছে হেয়া জনাবা তেন্তে বেছি দেৰি নকৰো ভিডিওটো ইয়াপা আৰম্ভ So, this is my little box. মই এই কোৱাট ছেটটো পাইছো অকল 1799ত আৰু ইয়াৰ অৰিজিনেল প্ৰাইছটো কি জানে 4498 ভাবকচোন ইমান কম প্ৰাইছত পাইছো আৰু এই কোৱাট ছেটটো এটা হুডি পায় যোনটো বহুতে বেছি ষ্টাইলিছ হয় এটা কথা কি জানেনে মই যিহেতু ক্ষীণ হয় সেইকাৰণে এনেকুৱা বডি ফিট কাপোৰবোৰ মোৰ ওপৰত ভালো লাগে দিয়কচোন আপোনালোকে যদি গধূলি ক'ৰবালৈ কেজুৱেলি ওলাই যায় লগৰ ছোৱালীৰ লগত ফ্ৰেণ্ডছৰ লগত তেনেহ'লে ধুনীয়াকৈ এই ছেটটো পিন্ধিব পাৰে Set of 3 coat style hoodie with sleeveless crop top and bottom in mocha. আৰু জানেনে এনেকুৱা তিনিযোৰ কাপোৰ আপোনালোকে এটা দামতে পোৱাটো উজু কথা নহয় আকৌ আৰু কোৱালিটিটো যে বিৰাটিয়ে বেছি ধুনীয়া মইতো আপোনালোকক দেখায়ে দিছো একদম সন্দেহ কৰিব নালাগে মই যে পিন্ধি বহুতে বেছি কমফৰ্টেবল পালো যিহেতু এতিয়া ঠাণ্ডা দিন আৰু এনেকুৱা ঠাণ্ডা দিনত এনেকুৱা কাপোৰ এনেও ভাল লাগে উইণ্টাৰ ছিজনৰ কাৰণে বেষ্ট কোৱাট ছেট হয় তোমালোকে অৰ্ডাৰ দিবকে পাৰা আৰু ছেকেণ্ডলি মই অৰ্ডাৰ দিছিলোঁ এই পাৰফেক্ট ড্ৰেছযোৰ যিহেতু তোমালোকে বহুত দিনৰ পৰা সুধি আছিলা মোৰ মিনি ব্লগত চাই যে বা এই কাপোৰযোৰ তুমি ক'ৰ পৰা লৈছা কোৱা না সেইকাৰণে মই ভাবিলোঁ তোমালোকক আজি কৈয়ে দিওঁ এয়া মই দিছিলোঁ লিটল বক্সৰ পৰা আৰু ইয়াৰ প্ৰাইচটো যে বিৰাটেই বেছি কম দাম জানানে 1299 অৰিজিনেল প্ৰাইচটো হৈছে 2998 ভাবাচোন ইমান ডিস্কাউণ্টত পাইছোঁ আৰু জানানে এই কাপোৰযোৰৰ এটা বেষ্ট কোৱালিটি হৈছে তোমালোকে এইটো নিজে ফিটিং কৰিব পাৰা এই ড্ৰেছযোৰ ইমান ধুনীয়াকৈ বডিটোত মিল হৈ যায় নহয় এনেকুৱা উইণ্টাৰ ছিজনত তোমালোকে জেকেট বা চুৱেটাৰ নোহোৱাকৈও এই ড্ৰেছযোৰ পিন্ধি গ'লে একদমেই ঠাণ্ডা নালাগে তোমালোকেতো দেখিছিলাই মই তেনেকৈ পিন্ধি গৈছিলোঁ আৰু লগতে কোৱালিটিটো 10 আৰু থাৰ্ডলি মই অৰ্ডাৰ দিছিলোঁ মেচিং ছেট অফ ডিভা ব্লেজাৰ উইথ ট্ৰাউজাৰ ইন ব্লেক এইটোৰ প্ৰাইচ হৈছে 1999 আৰু জানানে ইয়াৰ অৰিজিনেল প্ৰাইচটো হয় 4497 দেখিছা ইমান ডিস্কাউণ্টত পাইছোঁ আৰু লগতে এয়া বহুতে বেছি কমফৰ্টেবল আহিছে আৰু চোৱাচোন এটা পেণ্ট আৰু লগতে ব্লেজাৰ পাবা ইমান কম দামত ইমান ধুনীয়া কোৱালিটি কাপোৰ পোৱাটো এনেও আজিৰ দিনত বহুতে বেছি টান নহয় জানো এয়া তোমালোকে অফিচ ৱেৰ বা পাৰ্টি ৱেৰ নহবা ক'ৰবাত যদি তোমালোকৰ ইনভিটেশ্যন থাকে তাত ধুনীয়াকৈ পিন্ধি যাব পাৰিবা কোৱালিটিটো কিন্তু একদম টপ নচ একদম সন্দেহ কৰিব নালাগে ফাইনেলি মোৰ ফেভৰেট ড্ৰেছযোৰ এয়া হৈছে মেছ ৰফল গ্ৰীণ মেক্সি ড্ৰেছ আৰু চাওকচোন এয়া মই অকল পাইছিলোঁ 1249ত অৰিজিনেল প্ৰাইচটো পিছে হৈছে 2490 এইযোৰ ড্ৰেছ মই বহুত দিনৰ পৰা অনলাইনত চায়ে আহিছিলোঁ সেইকাৰণে এইবাৰ আৰু ৰখাত নাই ফটাফট অৰ্ডাৰ দি দিলোঁ আৰু চাওকচোন ইমান ধুনীয়া আহিছে নহয়টো অলপমান ইউনিক আৰু লগতে ইয়াৰ ফিটিংটো বহুতে বেছি ধুনীয়া আপোনালোকে পাৰ্টি ৱেৰ ক'ৰবাত ৰিচেপশ্যন যদি আছে ধুনীয়াকৈ ড্ৰেছ আপ কৰি যাব পাৰে এটা ব্লেজাৰৰ লগত কোৱালিটি 10/10 লাষ্টলি মই অৰ্ডাৰ দিছিলোঁ ছলিড ব্ৰাউন ড্ৰেছ আৰু এই ড্ৰেছযোৰ মোৰ ফেভৰেট কাৰণটো মাত্ৰ এটা ইয়াৰ ফিটিংটো চাওকচোন আপোনালোকে ঠাণ্ডা দিনতো পিন্ধিব পাৰে আৰু লগতে গৰম দিনতো একো টেনশ্যনে নাই আৰু ছাইডতে এটা কাট আছে যোনটো বহুতে বেছি ষ্টাইলিছ ফিল কৰোৱায় আপোনালোকক আৰু কোৱালিটিটো দেখিছেনে ওচৰৰ পৰা ধুনীয়াকৈ দেখাই দিছোঁ মই এইযোৰ ড্ৰেছ পাইছোঁ অকল 899 আৰু ইয়াৰ অৰিজিনেল প্ৰাইচটো হৈছে 1799 এটা কথা নটিচ কৰিছেনে আজিকালি এইবোৰ ড্ৰেছ বহুতে বেছি ট্ৰেণ্ডি চলি আছে নহয় জানো সেইকাৰণে ময়ো দি ল'লোঁ
So, ইমান ধুনিয়া ধুনিয়া কাপোৰ মই আৰু দিছিলো লিটল বক্সৰ পৰা আৰু সোৱাচন কোৱালিটি মানে বেছি ধুনিয়া একদম 10 on 10 তোমালোকে অৰ্ডাৰ দিবকে পাৰা আৰু জানানে এটা কথা এবোৰ বহুতে বেছি এফোর্ডেবল হয় দে আৰু মই বহুত ট্রাই কৰি আছো তোমালোকৰ কাৰণে ধুনিয়া ধুনিয়া আৰু এনেকুৱা ভিডিওছ লৈ আনিবলে আৰু সকলো কাপোৰৰ ডিটেইলছ মই ডেসক্রিপশনত সকলো লিংক দি দিছো তোমালোকৰ কাৰণে জি জি পছন্দ হয় হুনকালে হুনকালে গৈ তোমালোকে অৰ্ডাৰ দিবকে পাৰা আৰু বহুতো তাত কালেকশন আছে জানানে অকল এবোৰ বুলিয়ে নহয় তেনেহলে হুনকালে হুনকালে যোৱা আৰু অৰ্ডাৰ দিয়া আৰু মোৰ থেংকছ ক'বলৈ একদম নাপাহৰিবা তেনেহলে কেনেকুৱা পালা জনাবা আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰি থৈ যাবা আজিলৈ তেন্তে আহিছো বাই